বৰপেটাত অকলশৰীয়া কংগ্ৰেছ। কংগ্ৰেছক সহায় কৰিবলৈ বৰপেটাত নাই বিৰোধী ঐক্য। বিৰোধী ঐক্য অবিহনে নিৰ্বাচনী প্ৰচাৰত কংগ্ৰেছ প্ৰাৰ্থী দীপায়ন। অকলশৰীয়া কংগ্ৰেছৰ সন্মুখত দুখোজ আগত মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। খং ক্ষোভৰ জুই আঁতৰাই নাই বিৰোধী ঐক্য। নিৰ্বাচনৰ দিন চমুচাপি অহাৰ প্ৰাক্ষণত অধিক তীব্ৰতৰ হৈছে বিৰোধী ঐক্যৰ ক্ষোভ অসন্তুষ্টি। বিৰোধী ঐক্যৰ প্ৰাৰ্থী বাছনিত গুৰুত্বহীন বিৰোধীৰ আনন্দ। বিৰোধীৰ প্ৰাৰ্থী বাছনিত কংগ্ৰেছ একক আৰু অন্যতম। কংগ্ৰেছৰ বাহিৰে বিৰোধী ঐক্যৰ আন আন ৰাজনৈতিক দলে নাপালে মৰ্যাদা। বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী বাছনিক লৈ পুনৰবাৰ ডিব্ৰুগড়ত সৰব সাংসদ অজিত কুমাৰ ভূঞা। বৰপেটা স্থিতি আমি স্পষ্ট কৰি দিছোঁ ইতিমধ্যে বহুত ঠাইত, সেইটো কথা লিখি দিছোঁ। আমি বৰপেটাত বিৰোধী ঐক্যৰ প্ৰাৰ্থীগৰাকীয়ে পালে চি পি এমক দিয়াৰ পোষকতা কৰিছিলোঁ, আৰু দিয়াৰ পিছতো আমাৰ বক্তব্য দাঙি ধৰিছোঁ আৰু কংগ্ৰেছ নেতৃত্বক আমি কৈছোঁ যে আপোনালোকে এইটো দিব লাগিছিলে কিন্তু ভুল কৰিলে। চিঠি লিখি দিছোঁ নহয়, আমি লগ ধৰি তেওঁলোকক দিয়া হৈছে, কিন্তু সেইটোক লৈ পেলাই এটা তিক্ততা হ'ব নালাগে। বৰপেটাত বিৰোধী প্ৰাৰ্থী হিচাপে বাওঁপন্থী প্ৰাৰ্থী সমৰ্থন কৰিছিল বহুতে, যাৰ বাবে বিশিষ্ট বুদ্ধিজীৱী সংগঠনৰ স্বাক্ষৰ পত্ৰ প্ৰেৰণ কৰা হৈছিল কেন্দ্ৰীয় নেতৃত্বলৈ, পিছে কংগ্ৰেছে সলনি নকৰিলে সিদ্ধান্ত। কিন্তু মই এতিয়াও কওঁ যে বৰপেটা আসনখন বামপন্থী দলটোক এৰি দিলে ভাল আছিল, এইটো মই স্পষ্ট কৈছোঁ কৈছোঁ। বৰপেটা প্ৰাৰ্থী বাছনিত বিৰোধীৰ আন আন ৰাজনৈতিক দলে গুৰুত্ব নোপোৱাৰ পিছত এতিয়া অকলশৰীয়া হোৱাৰ দিশে বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থী। কংগ্ৰেছ প্ৰাৰ্থী দীপায়নৰ লগত নাই বিৰোধীৰ দল। বিপৰীতে সমষ্টিটোত অকলেই নিৰ্বাচনী প্ৰচাৰ চলাইছে দীপায়নে। সমষ্টিটোত মাথোন প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ স্বাৰ্থত প্ৰাৰ্থী প্ৰক্ষেপ কৰাৰ অভিযোগ এ আই ইউ ডি এফ বিধায়ক হাফিজ ৰফিকুল ইছলামৰ। 70 বুদ্ধিজীৱী কংগ্ৰেছে সদায় এইসকলৰ দোহাই দি থাকে। আমিও সন্মান কৰোঁ ডক্টৰ হীৰেণ গোহাঁই ছাৰক, তেখেতে এটা আপীল কৰিলে কংগ্ৰেছৰ ওচৰত যে তোমালোকে কি কৰা, মনোৰঞ্জন তালুকদাৰৰ কেণ্ডিডেট চাৰ্জটো তোমালোকে ফাইনেল কৰা, কংগ্ৰেছে দিব নালাগে। আৰু এই 70 বুদ্ধিজীৱীয়ে লিখাৰ পিছতো কংগ্ৰেছে কিয় বৰপেটাত কেণ্ডিডেট দিলে মনোৰঞ্জন তালুকদাৰৰ বিৰুদ্ধে, আৰু বিজেপি এ জি পি কিয় সুযোগ কৰি দিলে? প্ৰদেশ কংগ্ৰেছৰ সভাপতিৰ ব্যক্তিগত মুনাফাৰ বাবে সমষ্টিটোত প্ৰক্ষেপ কৰা হৈছে মানুহে চিনি নোপোৱা প্ৰাৰ্থী দীপায়নক, অভিযোগ এ আই ডি এফৰ বিধায়কগৰাকীৰ। অসম কংগ্ৰেছ বিজেপিৰ হৈ ফুল্লি কাম কৰি আছে, ইয়াতকৈ আৰু একো দলিল দিব নালাগে। পিছে বিৰোধীয়ে লগ এৰা কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ এনে প্ৰচাৰৰ মাজতে দুখোজ আগুৱাইছে মিত্ৰজোঁটৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰী। সমষ্টি নিৰ্ধাৰণ প্ৰক্ৰিয়াই অধিক হিন্দু ভোটাৰৰ সমষ্টিলৈ পৰ্যবেক্ষিত কৰাৰ পিছত এতিয়া জয়ৰ সম্ভাৱনা বৃদ্ধি কৰিছে বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থীগৰাকীৰ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।